SSC Stenographer Group আপোনালোকৰ D আৰু Group C ৰ কাৰণে অফিচিয়েলি এডভাৰটাইজমেন্ট আহি গ'ল। যোনে SSC কাৰণে ৱেইট কৰি আছে তেওঁলোকৰ কাৰণে বহুত ভাল খবৰ, কাৰণ SSC ফালৰ পৰা অলমোষ্ট আপোনালোকৰ 731টা Group C আৰু Group D পোষ্ট মুকলি কৰি দিয়া হৈছে। সো ইয়াত কোনে কোনে এপ্লাই কৰিব পাৰিব, এলিজিবিলিটি ক্ৰাইটেৰিয়া কি আছে, স্যালাৰি ষ্ট্ৰাকচাৰ, সিলেবাস পেটাৰ্ন, তাৰ ওপৰতে ষ্টেনোগ্ৰাফাৰৰ কাৰণে কিমানখিনি সা সুবিধা কি আছে, সকলোখিনি এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকৰ সৈতে ডিসকাস কৰিম। সো ভিডিঅ'টো শেষলৈ চাওক, মই দিয়া সকলোখিনি ইনফৰমেশ্যন আপোনালোকে ভালকৈ পাব পাৰে। সো হওক দেৰি নকৰি আজি আমি আমাৰ এই ভিডিঅ'টো আৰম্ভ লৈ যাও। সো মই আপোনালোকক অলৰেডি কৈছো ভেকেন্সি আহিছে SSC ষ্টেনোগ্ৰাফাৰ ৰিক্ৰুটমেন্ট 2026 ৰ কাৰণে, য'ত থাকিব আপোনালোকৰ 731 মানে 731টা গ্ৰুপ C আৰু গ্ৰুপ D পোষ্ট। সো SSC লেভেলৰ ভেকেন্সি হয়, সকলোৰ কাৰণে ভাল, সকলোৱে এইটো পোষ্টৰ কাৰণে বহুত দিন ধৰি ৱেইট কৰি আছিলে। সো আপোনালোকৰ ৱেইটিঙৰ সীমা শেষ হ'ল। সো এক্সাম কেতিয়া হ'ব সেইটোৱে জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাওক, মই আপোনালোকক গোটেইখিনি ডিটেইলছ দিব চেষ্টা কৰি আছো। সো নেম অফ দা এক্সামিনেশ্যন ষ্টেনোগ্ৰাফাৰ গ্ৰুপ C আৰু গ্ৰুপ D হ'ব, আৰু নাম্বাৰ অফ পোষ্ট টোটেল মই আপোনালোকক অলৰেডি ক'লো 731টা অনুমানিত কৰা হৈছে এবাৰৰ কাৰণে। নেম ডিপাৰ্টমেন্ট ষ্টাফ সিলেকশন কমিশন আন্ডাৰতে এই দুইটা এক্সাম হ'বলৈ গৈ আছে। সো এবাৰ চাই লও এজ লিমিট খিনি কেনেকুৱা আছে, যিটো নেকি গ্ৰুপ C আৰু গ্ৰুপ D কাৰণে হ'বলৈ গৈ আছে ষ্টেনোগ্ৰাফাৰ ৰিক্ৰুটমেন্ট। সো ষ্টেনোগ্ৰাফাৰ গ্ৰেড C ৰ কাৰণে আপোনালোকৰ মিনিমাম 18 ইয়াৰ্ছ হ'বলৈ 30 ইয়াৰ্ছ হ'ব লাগিব। এইকেইটা আপোনালোকৰ অকল জেনাৰেল কেটেগৰীৰ কাৰণে, বাকি যদি কোনোবাই ST SC OBC কমিউনিটি আন্ডাৰত আছে তেওঁলোকৰ কাৰণে এজ ৰিলেকশ্যন এভেইলেবল আছে। চাব পাৰিছে 18 পৰা 30 বছৰ হ'ব লাগিব এজ অন 1/8/2026 আৰু কেণ্ডিডেট বৰ্ন নট বিফোৰ মানে আপোনালোক কৈছে যে 2/8/1996 আগত যদি জন্মগ্ৰহণ কৰে এপ্লাই কৰা হ'ব, আৰু 1/8/2018 পাছত যদি জন্মগ্ৰহণ কৰিছে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। সো ইন বিটুইন হ'ব লাগিব আপোনালোকৰ জন্মগ্ৰহণ, তেতিয়াহে আপোনালোকে ইয়াত ইজিলি এপ্লাই কৰিব পাৰিব। দেন আছে গ্ৰুপ D ৰ কাৰণে, তাতো আপোনালোকে চাব পাৰিছে 18 বছৰ ন্যূনতম আৰু 27 বছৰ আপোনালোকৰ মেক্সিমাম হ'ব লাগিব এপ্লাই কৰিবৰ কাৰণে এজ অন 1/8/2026 লৈকে। তাৰ ওপৰঞ্চি 2/8/1999 আগত জন্ম হ'লে নহ'ব, দেন 2018 পাছত জন্ম হ'লেও আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। এতিয়া মই আপোনালোক কৈ দিওঁ কিছুমান এজ ৰিলেকশ্যন প্ৰভাইড কৰা হৈছে বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, তেওঁলোকৰ নীতি নিয়ম অনুসৰি। যেনেকৈ ST SC হ'লে আপোনালোক 5 বছৰ হ'ব, OBC NC হ'লে 3 বছৰ, PWBD আনৰিজাৰ্ভ সকলৰ কাৰণে 10 বছৰ, মানে পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিজেবিলিটিছৰ কাৰণে আপোনালোকে আনৰিজাৰ্ভ কেটেগৰীৰ পৰা 10 বছৰৰ কাৰণে এজ ৰিলেকশ্যন পাই যাব। দেন PWBD OBC কাৰণে 13 বছৰ আৰু ST SC ৰ কাৰণে আপোনালোকে 15 বছৰলৈকে ইয়াত আপোনালোকে এজ ৰিলেকশ্যনটো পাই যাব। এডুকেশ্যন কোৱালিফিকেশ্যন যদি মই কথা পাতো, চাওক কেণ্ডিডেট মাষ্ট হেভ পাছ 12 ষ্টেণ্ডাৰ্ড, মানে আপোনালোকে 12 পাছ কৰিব লাগিব, অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন ফ্ৰম যিকোনো বোৰ্ড বা যিকোনো ইউনিভাৰ্চিটিৰ পৰা পাছ আউট কৰিলে, মানে মোটামুটি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি এপ্লাই কৰিব পাৰিব। তাৰ লগতে ফিজ একদম মিনিমাম ৰখা হৈছে, যেনেকৈ UR EWS OBC আৰু চেণ্ট্ৰেল লেভেলৰ মেক্সিমাম পদত ফিজ বহুত কমেই থাকে, মাত্ৰ 100 টকা পে' কৰিব লাগিব, মানে আনৰিজাৰ্ভ EWS আৰু OBC সকলে। বাকী ST SC PWBD বা এক্স চাৰ্ভিছমেনৰ কাৰণে কোনো ধৰণৰ ফিজ নাই। তাৰ লগতে SSC ফালৰ পৰা কোনো ধৰণৰ ফিজ লোৱা নহয়, যদি আপোনাৰ ফিমেল কেণ্ডিডেট হয় কোনো ধৰণৰ ফিজ দিব আপোনাক নালাগে। এপ্লাই কৰিব হ'লে ডাইৰেক্টলি আপোনালোকে SSC অফিচিয়েল পৰ্টেলত যাব, তাত থ্ৰু দিয়ে এপ্লাই কৰিব। ইম্পৰ্টেণ্ট ৱেব লিষ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকে গোটেইখিনি ডিটেইলছ পাই যাব, কেনেকৈ ক'ত এপ্লাই কৰিব লাগে। তাৰ ওপৰঞ্চিও মই ইয়াৰ যিটো এপ্লাই লিংক আছে মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, তাত থ্ৰু দিয়ে আপোনালোকে ডাইৰেক্টলি এপ্লাই পেজত যাব পাৰিব। এতিয়া হৈ ইম্পৰ্টেণ্ট ডেটছখিনি কেনেকুৱা আছে, ইয়াৰ আবেদন প্ৰক্ৰিয়া অলৰেডি 24 এপ্ৰিলৰ পৰা আৰম্ভ হৈ গৈছে, আৰু ইয়াৰ আপোনাৰ কাৰণে 15 মে'লৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে এপ্লাই কৰোঁতে কোনোবা ধৰণৰ কিবা মিষ্টেক কৰি পেলাই আৰু আপোনালোকে ফৰ্ম কাৰেকশ্যন কৰিব খোজে, তেতিয়াহ'লে কোনো ভয় খাব লগা কথা নাই, কাৰণ এটা কাৰেকশ্যন উইণ্ড' কৰি দিয়া হ'ব 20 পৰা লৈ 21 মে'লৈকে। আপোনালোকে দুদিনৰ সময়ে পাই যাব, তাত আপোনালোকে যিকোনো ভুল কৰিছে গোটেইখিনি কাৰেকশ্যন কৰিব পাৰিব। আৰু যোনটো নেকি CBT এক্সামিনেশ্যন হ'ব, তাৰ কাৰণে আপোনালোকে আনুমানিক জুলাই আগষ্ট মাহত আপোনালোকৰ ইয়াৰ প্ৰথম ষ্টেজ অফ এক্সামিনেশ্যন হ'বলৈ গৈ আছে। চ' টেনশ্যন ল'ব লগা কোনো বিষয় নাই, ভালকৈ সময় আছে, অলপমান ভালকৈ প্ৰিপেৰেশ্যন কৰক। অলৰেডি যোনে ইয়াৰ কাৰণে ৱেইট কৰি আছিল তেওঁলোকে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰি দিছে। যদি আপোনালোকে GK অলপমান বঢ়াব খোজে, আমাৰ অলৰেডি চেনেল আছে GK কি দুনিয়া, তাতো গৈ পেলাই আপোনালোকে প্ৰিভিয়াছ PYQখিনি ধুনীয়াকৈ এটেম্প কৰিব পাৰিব। ভিডিঅ' অলৰেডি আহি আছে, অলৰেডি ভিডিঅ' দিয়া হৈছে GKৰ ওপৰত। এতিয়া আমি আহোঁ ইয়াৰ যোনটো চিলেবাছ হ'ব SSC ৰিক্ৰুটমেণ্ট গ্ৰেড C এণ্ড গ্ৰেড D কাৰণে, ষ্টেনোগ্ৰাফাৰ পদৰ কাৰণে ইয়াত আপোনালোকৰ কিছুমান চিলেবাছ দি আছে, তাৰ ওপৰঞ্চি নাম্বাৰ, মাৰ্কছ আৰু লগতে সময়সীমাখিনি খুব ইম্পৰ্টেণ্ট জনাটো। চ' প্ৰথম যোনটো হ'ব ছাবজেক্টত, যেনেকৈ জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং থাকিব, তাত নাম্বাৰ অফ কুৱেশ্যন টোটেল 50 এণ্ড নাম্বাৰ অফ মাৰ্কছ আপোনালোকে 50 মাৰ্কছ ইয়াত আপোনালোকক দিয়া হ'ব। আৰু মষ্ট ইম্পৰ্টেণ্ট কথা, নিগেটিভ মাৰ্কিং আছে 0.25। চ' নিগেটিভ মাৰ্কিং যদি আছে ভালকৈ এটেম্প কৰিব যেতিয়া এক্সাম দিব যাব। সময়সীমাৰ ওপৰত কথা পাতিলে 2 ঘণ্টা সময় পাই যাব। তাতে আপোনালোকৰ ছেকশ্যনেল টাইমাৰ দিয়া আছে 30 মিনিটছ ফৰ পাৰ্ট 1 এণ্ড 30 মিনিটছ ফৰ পাৰ্ট 2, আৰু তাৰ পাছত 30 মিনিটছ দিয়া হ'ব পাৰ্ট 3 কাৰণে, মানে দুটা পাৰ্টত 30 মিনিটকৈ, দেন নেক্সট পাৰ্টত আপোনালোকৰ 60 মিনিট দিয়া হ'ব। তাৰ পাছতে কোৱা হৈছে আৰু এটা জেনেৰেল এৱাৰনেছত 50টা কুৱেশ্যন, 50টা আপোনালোকৰ 50 নম্বৰ থাকিব। আৰু ইংলিছ লেংগুৱেজ এণ্ড কম্প্ৰিহেনশ্যনত বেছি মাৰ্ক আছে, 100টা কুৱেশ্যন থাকিব আৰু 100 নম্বৰ আপোনালোকে পাব লাগিব, মানে 100 নম্বৰ পোৱাৰ চান্স আছে। দেন মই কৈ দিওঁ ইয়াৰ কাৰণে আপোনালোকে 2 ঘণ্টা 40 মিনিট সময় দিয়া হ'ব, কাৰণ জানানে যাক নেকি আপোনাক স্ক্ৰাইব আণ্ডাৰত পৰে, মানে যাৰ ফিজিকেলি হেণ্ডিকেপ আছে, দিব্যাংগ মানুহ আছে, নিজে লিখিব নোৱাৰি বেলেগ কাৰোবাক লগত লৈ গৈ পেলাই এক্সাম লিখে, তেওঁলোকৰ কাৰণে 2 ঘণ্টা 40 মিনিট সময়, বাকীসকলৰ কাৰণে 2 ঘণ্টা সময়
ইয়াত আপোনাক দিয়া হ'ব চাব পাইছে পেপাৰ উইল বি অবজেক্টিভ টাইপ এণ্ড মাল্টিপল চইচ অনলি মানে আপোনালোকক মাল্টিপল চইচ কুৱেশ্যন দিব তাতে আপোনালোকৰ টিক মাৰ্ক কৰিব লাগিব মানে টিক মাৰ্ক আছে কম্পিউটাৰ টিক আপোনালোকৰ টিক কৰিব লাগিব মিডিয়াম আপোনালোকৰ ইংলিছ এণ্ড হিন্দী দুয়োটা হ'ব আৰু ইয়াৰ কাৰণে যদি নৰ্থ ইষ্টৰ পৰা আমাৰ যি এক্সাম চেণ্টাৰ বিচাৰিব খোজে ইয়াত নৰ্থ ইষ্টৰ এক্সাম চেণ্টাৰ এভেইলেবল আছে আছামৰ কাৰণে স্পেচিয়েলি কৈছোঁ গুৱাহাটী দিছপুৰত হ'ব দেন ডিব্ৰুগড়ত হ'ব তাৰপিছত আপোনালোকৰ যোৰহাটত হ'ব মানে যোৰহাট আছে গুৱাহাটী এক্সাম চেণ্টাৰ আছে আৰু ডিব্ৰুগড় আছে চ' আপাৰৰ কাৰণে আপাৰৰ ছাইডখিনি মানে চুজ কৰিলে হ'ল আৰু গুৱাহাটীত যোনজন দিব খোজে নগাঁও হওক মৰিগাঁও হওক তেওঁলোকৰ গুৱাহাটীত চিলেক্ট কৰিলে হ'ল নেগেটিভ মাৰ্কিং হ'ব মই আপোনাক অলৰেডি কৈছোঁ 0.25 আপোনালোকৰ নেগেটিভ মাৰ্কিং দিয়া আছে ফৰ ইচ ৰং এনচাৰ ঠিক আছে চ' এবাৰ ভালকৈ এটা এক্সাম যাওঁতে এবাৰ ভালকৈ চিলেকশ্যন কৰোঁতে নেগেটিভ মাৰ্কিংটো ভালকৈ চাব নেগেটিভে বহুত মাৰ্ক কমাই দিয়ে এতিয়া চাব পাৰিছে ইয়াত আপোনালোকৰ দিয়া আছে স্কিল টেষ্ট ফৰ ষ্টেন'গ্ৰাফিৰ কাৰণে চ' ষ্টেন'গ্ৰাফাৰ গ্ৰুপ ডিৰ কাৰণে লেংগুৱেজ অফ টেষ্টটো হ'ব ইংলিছৰ কাৰণে আপোনালোকৰ টাইম ডিউৰেশ্যন 50 মিনিট দিয়া হ'ব আৰু টাইম ডিউৰেশ্যন মিনিটছ ফৰ দ্য কেণ্ডিডেটছ এলিজিবল ফৰ স্ক্ৰাইব মানে যাৰ নিজে লিখিব নোৱাৰে বেলেগ কাৰোবাক লগত লৈ যায় বা দিব্যাংগসকলৰ কাৰণে যেনেকৈ ইয়াত আপোনালোকৰ নৰ্মেল কেণ্ডিডেটৰ কাৰণে 50 মিনিট আৰু তেওঁলোকৰ কাৰণে 70 মিনিট দিয়া আছে আৰু গ্ৰুপ ডি হিন্দীৰ কাৰণে 65 মিনিটছ দিয়া হ'ব নৰ্মেল কেণ্ডিডেটসকলৰ কাৰণে বাকীসকলৰ কাৰণে 90 মিনিটছ দিয়া হ'ব আৰু ষ্টেন'গ্ৰাফাৰ চিৰ কাৰণে ইংলিছৰ কাৰণে 40 মিনিটছ সময় বাকীসকলৰ কাৰণে 55 এণ্ড চিৰ কাৰণে ষ্টেন'গ্ৰাফাৰ গ্ৰুপ চিৰ কাৰণে আপোনাৰ চাব পাৰিছে হিন্দীৰ কাৰণে লেংগুৱেজ হ'ব দেন তাত আপোনালোকৰ 55 মিনিটছ দিয়া হ'ব আৰু নৰ্মেলসকলৰ কাৰণে বাকীসকলৰ 75 আপোনালোকৰ ইয়াত আপোনালোকৰ মিনিটছ পাই যাব এতিয়া হ'ল ডকুমেণ্ট ভেৰিফিকেশ্যন এইটো ষ্টেজ ক্লিয়াৰ কৰাৰ পাছত আপোনালোকৰ তাত ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব চাওক ডকুমেণ্ট ভেৰিফিকেশ্যন উইল বি কনডাক্টেড বাই দ্য ইউজাৰ ডিপাৰ্টমেণ্ট অৰ্গেনাইজেশ্যন আফটাৰ ডিক্লেৰেশ্যন দ্য ফাইনেল ৰিজাল্ট মানে ফাইনেল ৰিজাল্ট দিয়াৰ পাছতে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাব দেন আপোনালোকৰ নিজৰ হাতত অফাৰ এটা থাকিব চ' এইখিনি আছিল গোটেইটো আপোনালোকৰ ডিটেইল ডিছকাশ্যন ৰিগাৰ্ডিং দ্য SSC ফালৰ পৰা যি আপোনালোকৰ গ্ৰুপ চি এণ্ড গ্ৰুপ ডিৰ কাৰণে ষ্টেন'গ্ৰাফাৰ পদ ওলাইছে তাৰ ওপৰত 731টা পদ ওলাইছে তাৰ ওপৰত ডিটেইল ডিছকাশ্যন এতিয়া মই আপোনালোকক ইয়াৰ অফিচিয়েল যোনটো এডভাৰটাইজমেণ্ট আছিলে যিটো নেকি মই মোৰ টেলিগ্ৰাম আৰু এজ ৱেল এজ মই মোৰ হোৱাটছআপত দি দিম সেইটো মই দেখাই দিছোঁ চ' এইটো হৈছে SSC ফালৰ পৰা অহা অফিচিয়েল এডভাৰটাইজমেণ্ট গ্ৰুপ চি এণ্ড গ্ৰুপ ডি ষ্টেন'গ্ৰাফাৰৰ কাৰণে 2026 ওলাইছে সকলোখিনি ডিটেইলছ দিয়া আছে ইয়াত এই গোটেইখিনি আপোনালোকে এপ্লাই কৰাৰ আগতে নিজৰ ফালৰ পৰা এবাৰ পঢ়ি ল'ব যদি কোনোবাই নিজৰ ফালৰ পৰা এপ্লাই কৰিব নোখোজে আমাৰ ফালৰ পৰা এপ্লাই কৰিব খোজে ডেছক্ৰিপশ্যনত আমাৰ নাম্বাৰ দি আছে আমাক যোগাযোগ কৰিলে আমি এপ্লাইটো আপোনালোকক ধুনীয়াকৈ কৰাই দিম শুদ্ধভাৱে কৰাই দিম যদি নিজৰ ফালৰ পৰা কৰিব খোজে আমি লিংক দি দিম ডাইৰেক্টলি আপোনাৰ নিজৰ ফালৰ পৰা এপ্লাই কৰিব পাৰিব চ' ইয়াত আপোনালোকৰ সকলোখিনি লিখা আছে কেটেগৰী ৱাইজ এজ ৰিলেশ্যন কোনে কোনে কি কিমানকৈ পাব তাৰ লগতে এলিজিবিলিটি ক্ৰাইটেৰিয়া গোটেইখিনি ষ্ট্ৰাকচাৰ ৱাইজ গোটেইখিনি দিয়া আছে যি আপোনাৰ দৰকাৰ আছে এইটো পঢ়িবৰ কাৰণে চ' 85টা পেজৰ মই গোটেইখিনি পঢ়িব গ'লে গোটেই বহুত সময় কনজিউম কৰি ল'ব চ' মই আপোনালোকক প্ৰভাইড কৰি দিম আপোনালোকে এইখিনি পৰা এবাৰ চেক আউট কৰিব অলৰেডি মই থুলমূলকৈ অভাৰঅল সকলোখিনি ডিটেইলছ মই দি দিছোঁ কাৰ ক্ষেত্ৰত কিমানখিনি চেণ্টাৰখিনি ক'ত হ'ব নৰ্থ ইষ্টৰ কাৰণে চ' যোনে নৰ্থ ইষ্টত বা দিব খোজে তেওঁলোকৰ চেণ্টাৰখিনি এভেইলেবল আছে বাকীসকলে এবাৰ চাই ল'ব পাৰিব এক্সামৰ চিলেবাছখিনি পেটাৰ্ণটো আপোনালোক কৈ দিছোঁ কাৰ ক্ষেত্ৰত কিমান মিনিটছ দিয়া হ'ব স্ক্ৰাইব সকলো কেণ্ডিডেট কাৰণে কিমান মিনিট দিয়া আছে চ' ডিটেইলছ গোটেইখিনি দিয়াই হৈ আছে অলৰেডি চ' এইখিনি আছিল আজি আমাৰ এটা ভিডিঅ' যিটো নেকি আমি ডিছকাছ কৰিলোঁ গোটেইখিনি ৰিগাৰ্ডিং SSC ষ্টেন'গ্ৰাফাৰ গ্ৰুপ চি এণ্ড গ্ৰুপ ডি পদত 731টা পষ্টৰ ওপৰত যদি কিবা সুধিব লগা আছে আমাক কমেণ্টছত সুধিব পাৰে আমাৰ কমেণ্ট সকলোখিনি সদায় অ'পেনে থাকে তাৰ লগতে আমাৰ চেনেলটোক লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ যিকোনো আপডেট অহাৰ লগে লগে আপোনালোকৰ ওচৰলৈ আমাৰ ভিডিঅ'টো পাব পাৰে যদি আপোনালোকে বেল আইকন প্ৰেছ নকৰে বা লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰে কাৰণ মেক্সিমাম আমাৰ ভিউৱাৰ্ছে আমাৰ ছাবস্ক্ৰাইব কৰা নাই কিছু এনেকুৱা মানুহে ছাবস্ক্ৰাইব কৰি ৰাখিছে চ' আমি ৰিকুৱেষ্ট কৰিব খোজোঁ সকলোকে যোনে ভিডিঅ' চাই আছে এবাৰ ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰিলে একো নাযায় আপোনালোকৰ ওচৰলৈ প্ৰাইভেট হওক গভৰ্ণমেণ্ট হওক ৱৰ্ক ফ্ৰম হোম হওক সকলোখিনি আপডেট আপোনালোকে ইজিলি পাই থাকিব ৰেগুলাৰ বেছত পাই থাকিব কাৰণ আমি আমাৰ চেনেলত সদায় ৰেগুলাৰ বেছত ভিডিঅ' দি আছোঁ চ' যিকোনো আপডেট নাজানো কাৰ ক্ষেত্ৰত কেতিয়া দৰকাৰ পৰি যায় চ' যোনে পাৰে আমাক ছাবস্ক্ৰাইব কৰিব পাৰে আমাৰ ছাবস্ক্ৰিপশ্যন বাটন ক্লিক কৰি দিয়ক কোনো টকা পইচা একো নালাগে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিলে হ'ল চ' লগ পাম নৰাজাবৰ আৰু এটা এনেকুৱা ধৰণৰ ভিডিঅ' লৈ পেলাই